নমস্কাৰ এসকে হ্যান্ডলন চ্যানেলটোলৈ পুনৰবাৰ মহৰজু আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি খুব ধুনীয়া ধুনীয়া বোৱা কালেকশন লৈ আহিছো আৰু যদি আপোনালোকে কালেকশনখিনি পছন্দৰ ভিতৰত পৰে তেনেহলে আপোনালোকে স্ক্ৰিনশ্বট ৰাখি মোৰ হোৱাটছআপত যোগাযোগ কৰিব আৰু মোৰ এড্ৰেছটো জনাই দিছো। মোৰ এড্ৰেছটো হ'ল কামৰূপ ডিস্ট্ৰিক্ট ৰঙিয়া পুথিমাৰি হয় আৰু খুবেই মৰম লগা হাতে বোৱা জোৰা যিখিনি আমাৰ পিওৰ পদ্মিনী সূতাৰ হয় সেইখিনি জোৰাই মই লৈ আহিছো আৰু আপোনালোকে পিন্ধি খুবেই আৰাম পাব। বহুত ধুনীয়া হয় আৰু একেবাৰে হেভি হয় জোৰা কেইটা। হেহে আজিৰ এই ভিডিওটোত মই মাত্ৰ আপোনালোকৰ ওচৰত তিনিটা জোৰা লৈ আহিছো আৰু যদি আপোনালোকৰ পছন্দ বা বাজেটত আহে আপোনালোকে ল'ব পাৰিব। তে আহক পলম নকৰি আজি ভিডিওৰ মাজলৈ আগবাঢ়ো। এয়া থাকিব আচলৰ ডিজাইনটো চাব। এইখিনি খুব ধুনীয়াকৈ দিয়া আছে। আচলখিনি থাকিব এইখিনি একেবাৰে ডাঠ কফি কালাৰ হয়। এইটো ডাঠ কফি কালাৰত থাকিব। এয়া থাকিব চাদৰ চাব খুব ঘনকৈ বুটাখিনি দিয়া আছে আৰু এইখিনি চাব আপোনালোকে এটা বস্তু আপোনালোকে আগতে এইখিনি আছিল আমাৰ যেহেতুকে এসি কটন বা ষ্টেপল কটনত আছিল এইটো কালাৰ যেটো নেকি আমাৰ ইয়াত ঝুমকা ডিজাইনত দিয়া আছে আৰু এই ঝুমকা ডিজাইনখিনি আমি এইবাৰ পদ্মিনী কটনত বনাই নিছো। খুব সুন্দৰ হয়, হাতে বোৱা জোৰা হয়, হাতে ঘৰুৱা আৰু লগতে এইটো চাব দুটা কালাৰত খুব ধুনীয়াকৈ ডিজাইনটো অকল একেবাৰে নিউ ডিজাইন হয়। খুব ধুনীয়াকৈ দিয়া আছে। এয়া চাব খুবেই মৰম লগা জোৰা হয় আৰু এই জোৰাটো যেতিয়া আপোনালোকে ৰেডি কৰি ল'ব তেতিয়া বহুত ধুনীয়া লাগিব। এয়া চাব আৰু এই জোৰাটো লাভ কৰিব আপোনালোকে মাত্ৰ 1850 रुपीस, মাত্ৰ 1850 টকাত আপোনালোকে এই জোৰাটো ল'ব পাৰিব আৰু লগতে পাব আপোনালোকে খুব ধুনীয়া সাইড পটি। এইখিনি থাকিব সাইড পটি। এয়া চাব পাৰে খুব ধুনীয়াকৈ মিচিং ডিজাইনত সাইড পটিখিনি বনাই দিয়া আছে আৰু এটা ব্লাউজ পিস থাকিব। ব্লাউজ পিছতো এটা পটি থাকিব আৰু লগতে থাকিব এইখন মেখেলা। এইখন থাকিব মেখেলা আৰু বহুত ওপৰলৈকে বুটাখিনি দিয়া থাকিব। এয়া চাব পাৰে খুব ধুনীয়াকৈ দিয়া আছে। ডাঠ কফি কালাৰত এটা জোৰা আপোনালোকে লাভ কৰিব মাত্ৰ 1850 रुपीस, মাত্ৰ 1850 টকাত আপোনালোকে এই এটা জোৰা লাভ কৰিব পাৰিব। যদি পছন্দৰ ভিতৰত পৰে বা বাজেটত আহে আপোনালোকে ল'ব পাৰিব আৰু মোৰ হোৱাটছআপ নাম্বাৰ স্ক্ৰিনত দিয়া থাকিব। স্ক্ৰিনত আপোনালোকে হোৱাটছআপ কৰি দিব পৰা সেই নাম্বাৰটোতে। তাৰ পিছত থাকিব আপোনালোকে আৰু এটা আমাৰ কি হয় যিখিনি মানুহ আমাৰ বটল গ্ৰীণ কালাৰত বিচাৰি থাকে এইটো থাকিব আমাৰ বটল গ্ৰীণ কালাৰত। এইটো চাব ডাঠ বটল গ্ৰীণ কালাৰত। এয়া চাব খুব ধুনীয়া হয় আৰু আচলৰ ডিজাইনটো থাকিব এইখিনি কি হয় মই অকমান লাইটৰ কাৰণে অকমান বেলেগ কালাৰ আহিছে তথাপিতো এইটো একেবাৰে ডাঠ হয়। এয়া চাব চাদৰৰ আচলটো থাকিব এইখিনি আৰু একেবাৰে ঘনকৈ বুটাখিনি দিয়া আছে। এয়া থাকিব খুব ধুনীয়াকৈ ঝুমকা ডিজাইনত আৰু এইখিনি থাকিব মাজত সৰু সৰু বুটা। এইখন থাকিব চাদৰ। এইখন থাকিব চাদৰ। তাৰ পিছত থাকিব এইখিনি সাইড পটি। এইখিনি থাকিব সাইড পটি খুবেই সুন্দৰ আৰু ব্লাউজ পিস আৰু এইখন থাকিব মেখেলা। এইখন থাকিব মেখেলা। আহল বহল পাব মেখেলাখন চাব পাৰে আৰু যদি পছন্দৰ ভিতৰত পৰে আপোনালোকে ফটাফট বুকিং কৰি দিব কাৰণ এইখিনি কাপোৰ যেহেতুকে বেছি সময় ষ্টক নাথাকে আৰু যদি আপোনালোকে ওচৰৰ হয় তেনেহলে আপোনালোকে দোকানত আহিও কাপোৰখিনি চাই মেলি ল'ব পাৰিব। নেক্সট কাপোৰযোৰ আহিব এইযোৰ পিংক কালাৰত আহিব। থাকিব খুব ধুনীয়া হয় কালাৰটো খুব মৰম লগাকৈ একেবাৰে পিংকটো একেবাৰে মৰম লগা হয় আৰু আচলটো চাব এইখিনি আচলটো থাকিব এইখিনি। এয়া খাই ফুলডাল থাকিব। এয়া খুব ধুনীয়া হয় মাজত খুব ধুনীয়াকৈ ৰোলেক্স থাকিব আৰু খুব ধুনীয়াকৈ ইয়াত ঝুমকা ডিজাইনত বুটাখিনি দিয়া আছে। এয়া থাকিব বুটাখিনি খুব সুন্দৰ আৰু খুবেই মৰম লগা হয়। এয়া চাব খুব মৰম লগা জোৰা এটা লাভ কৰিব আপোনালোকে 1850 টকাত। এয়া চাব এইখিনি থাকিব আমাৰ সাইড পটি আৰু ব্লাউজ পিস। তাৰ পিছত থাকিব এইটো মেখেলা। এইখন থাকিব মেখেলা। এইখন থাকিব মেখেলা খুবেই সুন্দৰ আৰু খুব ধুনীয়া জোৰা এটা লাভ কৰিব আপোনালোকে মাত্ৰ 1850, মাত্ৰ 1850 টকাত আপোনালোকে এই জোৰাটো ল'ব পাৰে। তাৰ পিছত নেক্সট কাপোৰযোৰ আহিব এইটো জোৰা
খুব ধুনিয়া হয় পিকক ব্লু কালাৰত থাকিব আসলৰ ডিজাইনটো থাকিব এইখিনি আৰু বুটাখিনি থাকিব এইখিনি ঝুমকা ডিজাইনত আৰু আসলটোৰ খাই ডিজাইনটো থাকিব এইখিনি খুব সুন্দৰ আহল বহল এইখন থাকিব চাদৰ এয়া থাকিব খুব আহল বহলকৈ আৰু একেবাৰে ঘনকৈ দিয়া আছে বুটাখিনি খুবে মৰম লগা হয় চাদৰখন এয়া চাব এয়া চাব খুব সুন্দৰ আৰু এয়া আহিব আমাৰ মেখেলা আৰু এই জোৰাটো যদি পছন্দৰ ভিতৰত পৰে এই জোৰাটো ল'ব পাৰিব আপোনালোকে মাত্ৰ 1850 আৰু এইটো থাকিব সাইড পটি আৰু ব্লাউজ পিস আৰু এই জোৰাটো ল'ব পাৰিব আপোনালোকে 1850 টকা যদি পছন্দৰ ভিতৰত পৰে তেনেহলে ফটাফট বুকিং কৰিব আৰু মোৰ হোৱাটছআপত যোগাযোগ কৰিব মোৰ হোৱাটছআপ নম্বৰ হ'ল 9859731956 আৰু এই তিনিজোৰ কালেকচনে আজি মই দেখুৱালো যদি পছন্দৰ ভিতৰত পৰে স্ক্ৰিনশ্বট ৰাখিব আৰু হোৱাটছআপ কৰিব আৰু মোৰ দোকানত আহিও কাপোৰখিনি আপোনালোকে চাই মেলি ল'ব পাৰিব আৰু নেক্সট ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি আহিছো মই নমস্কাৰ